বগা বগা চাহাব ৰঙা ৰঙা টুপি এক ঘোচা মাৰি দিলে উঠে জ্বলি পকি এটা নিগনি এশ ধান কুটে নেগুৰত ধৰিলে জাপ মাৰি উঠে সীমাই হেল্ল' এভৰিৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে, মোৰো ভালেই। আৰু সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই আপোনাৰ মানে মোৰ আপোনালোকে গম পায় মই টিউশ্যন কৰোঁ বুলি, আৰু টিউশ্যনৰ যিকেইটা ষ্টুডেণ্ট আছিলে তাহাঁতৰ তিনিটাক মই আজি আপোনাৰ হাতৰ সুধিম বুলি আহিছোঁ, কিয়নো ডেইলি টিউশ্যন ভিডিঅ'বোৰ দি থাকিলে আপোনালোকেও বৰিং হয়। গতিকে মই ভাবিলোঁ যে আজি তাহাঁতক টিউশ্যনত মই হাতৰকে সোধোঁ আৰু কি কি সুধি আপোনালোকে চাই যাওকচোন। আৰু আপোনালোকৰ এনচাৰবোৰ যদি কিবা ভুল হয় কমেণ্ট ছেকশ্যনত জনাব। এতিয়া বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু ফাৰ্ষ্টত মই কাৰপৰা ষ্টাৰ্ট কৰিম, মানে ময়ো সুধিম তাহাঁতিও সুধিব, কোনে এনচাৰ পাৰে আৰু সেয়া ক'লেই হ'ল আৰু, মানে যোনে পাৰে ফাৰ্ষ্টত মই সুধিম তাহাঁতক, তাৰপিছত তাহাঁতিও মোক সুধিব পাৰে সুধিব বুলি ভাবিলে। গতিকে এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, চাই যাওক আপোনালোকে। আৰু ফাৰ্ষ্ট মই এতিয়া সুধিম, সীমাকে সুধিছোঁ দেই, বগা বগা চাহাব ৰঙা ৰঙা টুপি এক ঘোচা মাৰি দিলে উঠে জ্বলি পকি কি? শুদ্ধ এনচাৰ নে ভুল এনচাৰ? এবাৰ ভণ্টিক সুধিম আৰু এগৰাকীক সুধিম। ৰহ এটা, খাল বিল শুকাই গ'ল গছৰ আগত পানী ৰ'ল, আপোনালোকেও জানিলে কমেণ্ট ছেকশ্যনত জনাবচোন কি? ৰং এনচাৰ ভাইটি কওক, খাল বিল শুকাই গ'ল গছৰ আগত পানী ৰ'ল নাই গ'ল? কোন হে লোক, কাহাঁ সে আতে? আৰু এইফালৰ পৰা গোটেই তিনিটাক আপোনাৰ উঠাই আনি পেলাই ইয়াত বহাই ল'লোহি। একেলগে হ'লে আপোনাৰ সুধিবলৈ ভাল হয় আৰু কেমেৰাটো আপোনাৰ লৰাই থাকিব নালাগে, গতিকে তাহাঁতক এতিয়াকো ওচৰলৈ লৈ আনিলোঁ। এতিয়া আকৌ নেক্সট সুধিম দেই, এটা নিগনি এশ ধান কুটে নেগুৰত ধৰিলে জাপ মাৰি উঠে, সীমাই কওক। গৰু হা কি? সীমা ভণ্টি, মাছ। এটা নিগনি, এটাই নিগনি এশ ধান কুটে নেগুৰত ধৰিলে জাপ মাৰি উঠে, কি? আপোনালোকে জানে নেকি ইয়াৰ এনচাৰটো দিবচোন? কুকুৰ। কুকুৰটোৱে কি ধান কুটে নেকি? কুকুৰা। আৰু এইটো এনচাৰটো তাহাঁতি এটাও নোৱাৰে, গতিকে মই কৈ দিছোঁ আৰু, এটা নিগনি এশ ধান কুটে নেগুৰত ধৰিলে জাপ মাৰি উঠে, আপোনাৰ ইয়াৰ এনচাৰটো হৈছে ঢেঁকীটো। নেক্সট এতিয়া তই নোৱাৰিলি, এতিয়া এই ক'ব ভণ্টি, ক'বি দেই, দেশ আছে মানুহ নাই, নদ নদী আছে পানী নাই, দেশ আছে মানুহ নাই, নদ নদী আছে পানী নাই, কি? পৃথিৱীখন। সেইটো আকৌ কি হ'বনে? পৃথিৱীখন, দেশ আছে মানুহ নাই, নদ নদী আছে পানী নাই, মেপ। অঁ হৈছে মানচিত্ৰ, পাৰিছে আৰু, সেইটোৰ আপোনাৰ ৰিপ্লাইটো হৈছে হেৰি মানচিত্ৰখন, য'ত আপোনাৰ দেশ আছে মানুহ নাই, তাত গোটেই দেশবোৰ থাকে, তাত মানুহে নাথাকে, আৰু নদ নদীবোৰ নিগে থাকে, তাত আপোনাৰ কি নাথাকে? মানুহ নাথাকে। গতিকে এইকেইটা হ'ল। আৰু এতিয়া নেক্সট সুধিম কাক? ভাইটি, ভাইটিয়ে ক, এজনী কলিগাই ঘাটে ঘাটে পানী খায়, বৰশী দি পাৰিলে। আৰু এতিয়া নেক্সট সুধিম, কাক সুধিম, কাক সুধিম? সীমা, পেট আছে পেটু নাই, মুখ আছে জিভা নাই, পাৰিলে। তাৰপৰা আৰু নেক্সট, তাৰপিছতে কাক সুধিম? ভণ্টিক, হাবিত কাহে ওলাই নাহে, এইবোৰ পুৰা মুখস্থ থাকে আপোনাৰ, পঢ়াহে নাথাকে। আৰু নেক্সট এতিয়া ইহঁতি মোক সুধিব, সুধ, চুইচা চুইচা চুইলে পাইছা কেই লোৱা? মই পাৰিছোঁ, ক'ৰবালৈ গ'লে লগতে যায়, ঘূৰি চালে মানুহে নাই, কোনো নাই। মোক টান সুধিছে ৰ'ব দেই, কি কৰিলে ক'ব, ক'ৰবালৈ নিজৰ চাহটো হয় নাই দিছো, মই পাৰিছো, মই পাৰিলো। নেক্সট ভাইটি সুধিবি, তই নাজান আৰু কিবা সুধিবি? তাহাঁতি দুজনীয়ে মোক জোতা হাতৰ সুধিলে, মই পাৰিলোঁ। আৰু এইবাৰ নেক্সট সুধিম মই ভাইটিক, এঠেঙীয়া বগলী নিতৌন আছে গধূলি, ক হা? এঠেঙীয়া বগলী নিতৌন আছে গধূলি, ভণ্টি দবাকো, দবাটো একেবাৰে এঠেঙীয়া বগলী কোন হে লোক,
বাবা বগলি ইন্টিউন আছে গুলি ইহতে নোৱাৰে গতিকে মই কৈ দিছোঁ বিচনি বিচনি এবাৰ সুধিম ভণ্টিক দেই এটা বস্তু টানিলে চুটি হয় নাটানিলে দীঘল হয় টানিলে চুটি হয় নাটানিলে দীঘল হয় কি এনেকুৱা এটা বস্তু আছে সীমা যিটো বস্তু টানিলে দীঘল হয় অ নহয় নহয় টানিলে চুটি হয় নাটানিলেহে দীঘল হয় কি ক এটা বস্তু টানিলে দীঘল হয় নাটানিলে চুটি হয় এইগৰাকীয়ে কৈছে ৰছী তই ক ভাইটি চিগাৰেট চিগাৰেট বা বিড়ি সেইটো আপোনাৰ টানি দিলে তোৰ চুটি হৈ যায় নেযায় চিগাৰেটটো এনেকৈ ভুঁই তলে টানি দিলে চুটি হৈ যায় আৰু যেতিয়া নেটানে তেতিয়া দীঘলে হৈ থাকে ইণ্টাৰেষ্টিং হয় নাই তাৰপৰা আৰু আৰু নেক্সট আকৌ এটা সুধিম এতিয়া মাকে বৰশী বায় পিতেকে সৰক চায় ক মাকে বৰশী বায় পিতেকে সৰগলৈ চায় বুজি পাৰিলে আৰু নেক্সট আছে এতিয়া আকৌ নেক্সট হেৰি সীমাই কবি দেই এবাৰ মাক জুতুলি পুতুলি পুতেক চোকা টেকেলি পাইছে মোক সুধিবি এহু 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 ধৰিব নোৱাৰি শেহু এহু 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 ধৰিব নোৱাৰি শেহু মানে কি মই টান টান সুধি দিওঁ মোক মই নোৱাৰাই হৈ যাওঁ মই নাজানো দেই এইটো দিম এহু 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 ধৰিব নোৱাৰি মানে কেলে অ বুজিলোঁ দেখিছে কিমান টেলেণ্টেড মোৰ ষ্টুডেণ্ট উপি উপি বাটত আছে চুপি উপি উপি বাটত আছে চুপি কি ঠাইত নহয় সীমা ভাইটি উপি উপি বাটত আছে চুপি ইয়াৰ এনচাৰটো হৈছে জোকটো কেলে জোকটোৱে বাটতে মানুহ মানে য'ত লাগি পেলাই চুপি থাকে নাই তেজটো হে আলিয়ে আলিয়ে যায় ডিঙি মেলি চায় ইমান টান টান সুধি দিয়ে বগলি বেজিটো কাপোৰ চিলালে ডিঙি মেলি মেলি চায় অ' মাই গড মই একোৱেই নাজানোচোন মই নোৱাৰিলোঁ এইগৰাকীয়ে সুধিলে দুটা দুইটাই নোৱাৰিলোঁ বাৰু তিনিটা তিনিটা কেইটা নোৱাৰিলোঁ এটা পাৰিলোঁ দুটা দুটা নোৱাৰিলোঁ তাৰপৰা আৰু নেক্সট এতিয়া ভাইটিক সুধিম দেই মাত আছে মানুহ নাই ঘৰ আছে দুৱাৰ নাই আপোনাৰ দেখিলে আপোনালোকে পাৰিলে আৰু মোক কোনোবাই সুধিবি ভণ্টি ভাইটি আৰু তাহাঁতৰো মোক সুধিবলগীয়া নাই গতিকে হাথৰ আজিলৈ ইমানকেইটাই আছিলে আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ বাই বাই